ষ্টেচন গুদামলৈ আহি আছিলে আগত আছে এই আগত আছে বাইপাছৰ ওচৰত এইফালে ৰিচাৰ্জৰ ওচৰত মোৰ নামতে আছে মোৰ নামতে আছে পাৰ্থ বুলি আছে এইটো আহে এইটো ৱেগনত আহিছে এইবিলাক চব মানুহে লৈ যায় খাবৰ কাৰণে খোৱা উপযোগী গুড় হয় আছে আছে চব আছে আছে এইখন গাড়ীত 9 টন হ'ব 9 টন হ'ব ই আহি এইফালে গুচি গৈ মানে সি ক্ৰছ কৰি অলৰেডি গুচি আহিলে গোদাম পাৰ কৰি গুচি আহিলে আহি পেলাই এইখিনিত পল্টি কৰি দিলে নাই মোৰ ইয়ালে আহিছে ষ্টেচনৰ পৰা আহিছিল ডবা আহিছিল হয় পাৰ হৈ আহিলে মই দেখাই পোৱা নাই ড্ৰাইভাৰজনক নহয় মোৰ নহয় ভাড়া গাড়ী ষ্টেচনৰ পৰা ৱেগনত আমাৰ ইউনিয়নৰ গাড়ী হয় আছে আছে এইটোতো আহিছে এইটোতো তেনেকৈ বিকি আছোঁ যিমান বছৰ ধৰি চাৰ্টিফিকেট মানে এফ এছ এছ আই লাইচেঞ্চটোহে কামৰূপ জিলাৰ ঐতিহ্যমণ্ডিত বেজাৰত অৱস্থিত অসমৰ আগশাৰীৰ ব্যক্তিগত শিক্ষানুষ্ঠান উদয়ন শান্তি নিকেতন 1994 প্ৰতিষ্ঠিত শিক্ষানুষ্ঠানখনৰ মূলাধাৰ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ত অষ্টম শ্ৰেণীলৈ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান ব্যৱস্থাক বিশ্বজনীনভাৱে গুৰুত্ব প্ৰদান কৰা হৈছে বিশ্ব বিশ্ৰুত শিক্ষাবিদসকলেও মাতৃভাষাৰ মাধ্যমতে শিশুক শিক্ষা দিয়াৰ পোষকতা কৰিছে উন্নত মানদণ্ডৰ গুণগত শিক্ষা প্ৰদান কৰি অহা উদয়ন শান্তি নিকেতনত গুৰুত্ব আৰোপ কৰা হৈছে মাতৃভাষা মাধ্যমত 10ম শ্ৰেণীলৈ শিক্ষা প্ৰদান আৰু সৃষ্টিশীল চিন্তন বিকাশ উদয়ন শান্তি নিকেতনৰ আভ্যন্তৰীণ ভাগত আছে উন্নত মানদণ্ডৰ সুকীয়া সুকীয়া বিজ্ঞানাগাৰ পঢ়াকোঠাৰ সৈতে সংযুক্ত উন্নত মানদণ্ডৰ পুথিভঁৰাল নেট জে ডাব্লিউ অলিম্পিয়াডৰ প্ৰস্তুতিৰ বাবে অষ্টম শ্ৰেণীৰ পৰা বিশেষ পাঠদানৰ ব্যৱস্থা এ পি এছ চি ইউ পি এছ চিৰ প্ৰস্তুতিৰ বাবে দ্বিতীয় শ্ৰেণীৰ পৰা কাৰেণ্ট এফেয়াৰ্ছ জি কে আৰু মেণ্টেল এবিলিটিৰ নিয়মীয়া শিক্ষা প্ৰদান ব্যৱস্থা চিত্ৰাংকন নিয়মীয় পাঠদান ব্যৱস্থা স্পকেন ইংলিছৰ নিয়মীয়া পাঠদান ব্যৱস্থা ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰকল্প বিকাশ ক্ষেত্ৰ অধ্যয়ন ব্যৱহাৰিক শিক্ষা প্ৰদান ব্যৱস্থা বিশেষ গৃহ ভ্ৰমণ ব্যৱস্থা ছাত্ৰ ছাত্ৰীৰ উৎকৰ্ষ সাধন গোটৰ ব্যৱস্থা উন্নত পৰিবহণ সেৱাৰ ব্যৱস্থাকে ধৰি ফুলকলি প্ৰাক প্ৰাথমিক আৰু প্ৰথম শ্ৰেণীৰ বাবে দুপৰীয়া 1 বজাৰ পৰা বিশেষ পৰিবহণ সেৱা